নমস্কাৰ বন্ধু বান্ধৱীসকল, অন্য এক নতুন ভিডিঅ'লৈ মই নিভাই আপোনালোকক নিভা প্লেছ ৰেচিপিলৈ স্বাগতম জনাইছোঁ। আজি মই বনাম কচুৰ চপ। গতিকে আহকচোন আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। এই ৰেচিপিটোৰ কাৰণে মই লৈছোঁ 4টা কচু, 2টা মিডিয়াম সাইজৰ পিঁয়াজ, এটুকুৰা আদা, 5টা কেঁচা জলকীয়া আৰু কেইখিলামান ধনিয়াৰ পাত, শুকান আটা। এতিয়া আমি কচুকেইটা বইল কৰি ল'ব লাগিব। আমাৰ কচুখিনি ধুনীয়াকৈ সিজি গৈছে। এতিয়া আমি ইয়াত কাটি থোৱা পিঁয়াজখিনি দিছোঁ। আমি কাটি থোৱা ধনিয়াখিনিও দিলোঁ, লগতে কাটি থোৱা আদা আৰু জলকীয়াখিনি দিলোঁ। আমি ইয়াত এতিয়া মছলা ব্যৱহাৰ কৰিছোঁ। তাৰ কাৰণে মই দিছোঁ অকণমান ৰঙা জলকীয়াৰ গুড়ি, অকণমান গৰম মছলা, অকণমান ধনিয়া পাউডাৰ আৰু হিচাপ অনুযায়ী নিমখ। লগতে লাগিব কেইটামান শুকান আটা। এতিয়া আমি এখন হেতাৰ সহায়ত এই বেটাৰটো ধুনীয়াকৈ প্ৰস্তুত কৰিব লাগিব। এয়া চাওক, আমাৰ কচুৰ ডোটো প্ৰস্তুত হৈ গ'ল। এতিয়া আমি এয়া সৰু সৰুকৈ এটা এটাকৈ বল বনাব লাগিব। আমি এতিয়া হাতত অকণমান তেল লগাই লৈছোঁ। আপোনালোকে কচুৰ পিঠাবোৰ আপোনালোকৰ হিচাপ অনুযায়ী বনাব। মই বৰ ডাঙৰ কৰা নাই, আপোনালোকে কৰিম বুলি ভাবিলে কৰিব পাৰে। আমি বাকীখিনিও এনেকৈ কৰি ল'লোঁ। এয়া আমাৰ ভাজি হৈ গ'ল। এতিয়া আমি এখন কেৰাহীত অকণমান সৰিয়হৰ তেল দি দিছোঁ। আমাৰ তেল গৰম হৈ গ'ল। এতিয়া আমি এটা পিঠা তেলত দি দিছোঁ। এয়া দেখিছেনে, আমাৰ পিঠাকেইটাৰ কালাৰটো অলপ অলপকৈ উঠি আহিছে। কচুবিধ মই মোৰ এজনী ক্লাছ ফ্ৰেণ্ডৰ ঘৰত খাইছিলোঁ, সেইকাৰণে ভাবিলোঁ আপোনালোকৰ আগত মই ৰেচিপিটো শ্বেয়াৰ কৰি দিওঁ। এয়া চাওক, আমাৰ কচু চপকেইটা কিমান ধুনীয়াকৈ কোমল হৈ আছে। এয়া দেখিছেনে, ইয়াৰ কালাৰো ইমান ধুনীয়াকৈ উঠিছে। আপোনালোকে দেখিছেই মই মছলা বৰ বেছি ব্যৱহাৰ কৰা নাই, হ'লেও ইয়াৰ কালাৰ বহুত ধুনীয়া হৈছে। বন্ধু বান্ধৱীসকল, আপোনালোকে যদি মোৰ ভিডিঅ'বোৰ চাই ভাল পায় তেনেহ'লে লাইক আৰু কমেণ্ট কৰিব। নতুনকৈ যদি কোনোবাই মোৰ ভিডিঅ'টো চাইছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। লগতে বেল আইকনটো প্ৰেছ কৰি দিব, তেতিয়া মোৰ আহিব লগা ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে পাই যাব।